তোমালৈ যেতিয়া মনত পৰে, তোমালৈ যেতিয়া মনত পৰে, নিশাবোৰ উজাগৰিয়ে পাৰ হৈ যায় জানা, তোমাৰ ভাৱনাতে ডুব গৈ। নাজানো মনে কিনো বিচাৰি ফুৰে আৰু কিনো পায়। হয়তো অকল্পনীয় কিবা সুখ বিচাৰি পায়, যি কেৱল হৃদয়েহে বুজে। অৰ্থহীন ভাৱনাই যেন বাৰে বাৰে আহি আমনি কৰে আৰু মোক শুব নিদিয়ে। উৰে ৰাতি যেন ভাৱনাৰ ন্যায়ালয়ত চলি থাকে বিচাৰ। ন্যায় বিচাৰ হোৱালৈচোন ৰাতিপুৱাই যায়, অথচ বিচাৰ যেন আধৰুৱা হৈ ৰয়। আকৌ আৰম্ভ হয় মোৰ পাৰবিহীন ভাৱনাৰ এটি নতুন পুৱাৰ সৈতে, য'ত থাকে তোমাৰেই অন্তহীন ভাৱনা। সংগী হয় নীৰৱতা, নিৰ্জনতাৰ ৰাতিবোৰত। কথা হয় চকুলোৰ ভাষাৰে। কিমান যে চেষ্টা নকৰে মনে তোমাক এটি নতুন ঠিকনা দি, বুকুৰ মাজতে চিৰ আপোন কৰি ৰাখিবলৈ। আৰু আজি আঁকিবও ধৰিছোঁ হৃদয়ৰ প্ৰতিটো পৃষ্ঠাতে তোমাৰ ছবি, মাথো তোমাৰ ছবি। যেতিয়া মোৰ সকলো মৌন হৈ ৰয়, পুৰণি ভাল লগা পৃষ্ঠাবোৰ লুটিয়াই নিজক নিজেই হহুৱাবলৈ চেষ্টা কৰোঁ। কেনেকৈনো কওঁ বাৰু তোমাক, কিমান যে হেঁপাহ তোমাক এবাৰলৈ হ'লেও চোৱাৰ। তোমাৰ ভাৱনাৰ অবিহনে দেখোন আজিকালি উশাহো আধৰুৱা যেন লগা হ'ল। বুকুত জাগি উঠা কিমান যে হেঁপাহ, শব্দৰ ৰূপ পোৱাৰ আগতেই মই বুকুতেই সমাধিস্থ কৰিবলৈ বাধ্য। কাৰণ আজি সময়োচোন মোৰ বাবে ইমান নিষ্ঠুৰ হৈ পৰিলে। নাজানো কিনো হৈছে মোৰ। আজিকালিচোন মই নিজৰ ভাৱনাৰ লগতে যুদ্ধ কৰি থাকোঁ। এনে কিনো কথা আছে মই নিজকেও বুজাব নোৱাৰোঁ। সকলো উত্তৰেইচোন আছে, অথচ মই যেন নিজকে প্ৰশ্নৰে ভৰাই পেলাইছোঁ। এতিয়া যেন অভ্যাসো হৈ গ'ল এনেদৰেই থকাৰ, আৰু হয়তো ভালো লগা হ'ল। সঁচাই জানা, তোমাৰ সেই যে মিঠা মিঠা লগা স্মৃতিবোৰ কেতিয়াবা বৰকৈ আমনি কৰে। তোমালৈ যেতিয়া মনত পৰে।